হেল্ল বন্ধুসকলে, দেখিছে আমি মানে এই নদী কিনাৰত দেখিছে, এয়া ফাৰ্মতে মানে শিৱলা কটা গাড়িবলৈ চৈ আছো, মিস্ত্ৰী লাগি আছে। নাই মিস্ত্ৰীটো অলপ মানে দেখিছে নে মিস্ত্ৰী কাম দেখিছে, কাম চাই চাওক, কামৰ ষ্টাইল চাওক মিস্ত্ৰী দেখিছে, এই চব দেখিবলৈ পাইছে আপোনালোকে, চাওক চাই থাকিব পাইছে। এইটো টিবল বহাবলৈ মানে এনেকৈ গাঁত লগাই লৈছে, দেখিছে দেখিবলৈ পাইছে আপোনালোকে, চাওক টিউবৱেল বহা হেৰি কৰি আছে, এই টিউবৱেল বহাবলৈ চাওক চাওক বহাবলৈ হ'লে মানে টিউবৱেল এটা মেলিবলৈ হ'লে মানে কিমান কি কি লাগে চাওক চাব, দেখিব পাইছে দেখি পাইছে, কিবা পাইছে টিউবৱেল বহাই আছে, গাড়ী আছে টিউবৱেল বহাবলৈ লৈ আছে, চাব দেই ডাঙৰ কাঠন ডাঙৰ পাইছে, চব কথা পাতি আছে, দেখিবলৈ পাইছে ইয়াত টিবলৈ ষ্টাৰ্ট হৈ গ'লে চব টিবল ষ্টাৰ্ট হৈ গ'ল, দেখিবলৈ পাইছে পানী এইচক এইচক দিবলৈ এইচক এইচক বৰিং হৈ আছে, এইচক বৰিং হৈ আছে দেখিছে, দেখিব পাইছে দেখিছে, পানীটো যাব নিদিবা, গোবৰখিনি লিপি দিবা, তাত থকাখিনি পাই লিপিবা, চব সময়তে পাইপটো গুৰিত মিলাই দিয়া, তই মাটি নেপেলাবা, ভাইটি পানী দে, ভাইটি পানী দে, তই সেই তাৰপৰা লৈ আহ পানী, তাত ইয়াৰ পৰা নহয় তাৰপৰা তাৰপৰা আনা আনা নাই, সেইটোতে লৈ আহ এতিয়া, নহ'লে ৰখি যাব নহয় পাইপ ফচি যাব, এল কৰি উঠাই দিম হয় না, হ'ব তাত।